মই কৈছিলোঁ আমি মেলা চাবলৈ যাম, চ' আমি আহি পাইছোঁ এইখিনিতে, এইটো চাইডত চাওঁ মেলাত কি হয় কি নাই। এইটো প'লো গ্ৰাউণ্ড, ইয়াতে খেল চেল হয় ইয়াৰ ভিতৰত, চ' ভিতৰলৈ যাম বলক আমি। টিকেট সেই লাষ্টত আছেগৈ, চ' বলক। গ্ৰাউণ্ডত আহি আমি পাই গৈছোঁ এইটো প'লো গ্ৰাউণ্ড, পূৰা ইয়াতে খেল চেল হয়, ফুটবল খেল প্ৰগ্ৰেম চগ্ৰেম বহুত হয়। সেই আগত আছে বহুত ডাঙৰ গ্ৰাউণ্ড, এইটো ষ্টেডিয়াম কয়, ষ্টেডিয়াম না, আগত আছে ষ্টেডিয়াম কয় এইটো। ইয়াত বহুত মেলা বহি আছে, চাই থাকক আপোনালোকে। এণ্ট্ৰি কৰিলে 10 টকা, এণ্ট্ৰি কৰিলে 10 টকা, চ' ভিতৰত আমি গৈ লওঁ, চ' টিকেটটো চাওঁ, এইটো টিকেট, চ' আমি দুটা বলক। কেমেৰা এলাউড নাই, এলাউড আছে নাই? দেখিছে বহুত, আগত চাওঁ কি আছে, আরে খুব ডিজাইনার বনাইছে, এইটো চাওঁ আগত দেখাই। আটাইতকৈ ভয় লগা বস্তুটো হ'ল এইটো, এইটোত মই জীৱনত উঠাই পোৱা নাই আৰু এইটোত মই নুঠোও, মোৰ বহুত ভয় লাগে এইটোত, চ' মই কি কওঁ, বহুত ভয় লাগে এই বস্তুটোত। ভাই এইটো এটা খানা বস্তু,